হেল্ল, নমস্কাৰ। কি খবৰ বন্ধুসকল? আশা কৰিছো আপোনালোক সকলো ঘৰত ভালে আছে আৰু চেফ আছে। আজি মোৰ এটা নতুন ৰিয়েকশ্যন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰিয়েকশ্যন কৰিম এটা নতুন গানৰ, হিমেশ ৰেশমিয়াৰ এটা এলবাম চলি আছে, হিমেশ কে দিলছে বুলি। হিমেশ ৰেশমিয়াই বৰ্তমান 4টামান এলবাম একে সময়তে উলিয়াই আছে আৰু মই প্ৰায়খিনি গানৰ ৰিয়েকশ্যন কৰিছোঁ হিমেশ ৰেশমিয়াৰ এই এলবামখিনি। আৰু হিমেশ কে দিলছে নামৰ এলবামটোৰ এটা নতুন গান ওলাইছে, যিটো গান হৈছে অ' সাজনা বুলি, আৰু গানটো গাইছে সাৱাই ভাটে। সাৱাই ভাটৰ ইয়াৰ আগতে চাঞ্চে বুলি এটা গান ওলাইছিলে, যথেষ্ট হিট হৈছিলে, ৰীল ইনষ্টাগ্ৰাম বা যিখিনি ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্ম আছে চবতে যথেষ্ট ভাইৰেল হৈছিলে আৰু গানটো যথেষ্ট মই ভাল পাইছিলোঁ সেই সময়ত। আৰু গানটো মই ৰিপিট মুডতো শুনি আছোঁ, মানে ৰাহত ফাটে আলি খানৰ যিটো জোন, সেইটো জোনত ই গায়। আজি এটা নতুন গান ওলাইছে আৰু গানটো একচুৱেলি ওলোৱা দিন হ'ল, মই আজিহে শুনিছোঁ গানটো, যথেষ্ট ভাল লাগিলে শুনি পেলাইনি। সেইকাৰণে হ'লে এটা ৰিয়েকশ্যন ভিডিঅ' বনোৱাটো ভাল হ'ব। প্ৰথমে গানটো শুনি লওঁ, তাৰপিছত আমি কথা পাতিম গানটো কেনেকুৱা কি লাগিলে। ঠিক আছে, तुम्हारे सिवा कभी और कोई नजर न आया, दिल में झांक कर जब भी देखा तुम्हें पाया। सजना तुम हो दिल में धड़कन सजना तुम हो दिल में धड़कन में। मेरा न मेरा न मेरा न मेरा न मेरा न मेरा रहा मैं, तेरा ही तेरा ही तेरा ही तेरा ही तेरा ही तेरा हुआ मैं। मेरा न मेरा न मेरा न मेरा न मेरा न मेरा रहा मैं, तेरा ही तेरा ही तेरा ही तेरा ही सजना तुम हो दिल में धड़कन में, तुम हो दिल में धड़कन में, ओ सजना तुम हो दिल में धड़कन में। रब ये जाने तेरा चेहरा देखूं तो ही चैन आए, दिल ने मान लिया बिन तेरे अब तो जिया ना जाए। जो तू ना हो मेरे इश्क का मौसम पतझड़ रहता है, तुझसे बहारें आती है चैन मुझको तुझी से मिलता है। मेरी जिद में तड़पन में बसते हो मेरे मन, सजना तुम हो दिल में धड़कन में, तुम हो दिल में धड़कन में, ओ सजना तुम हो दिल में धड़कन में।
another super hit gin একদম ভাল লাগিলে গানটো বহুত ভাল লাগিলে সবাই ভাটৰ যথেষ্ট ভাল গাইছে একদম রাহাত ফাটিয়ালে খানৰ যেটো জোন আছে একদম হেটো জোনৰ লৰা আৰু বহুত একদম ক্লিন ভয়েস বহুত মানে এটো প্ৰেজেৰি গানৰ নিচিনা এটা হয় অলপ তেনেকুৱা ধৰণৰ গতে গানটো পুৰা জাস্টিফাই কৰিছে আৰু ভয়েসটো বহুত ভাল আছে গানটো লগত মেলোডি লগত আৰু মিউজিকো পুৰা একদম ফাস্ট ক্লাসিক্যাল ইন্ডিয়ান ক্লাসিক্যাল যিখিনি ইনষ্ট্ৰুমেণ্ট আছে সেইখিনিয়ে ইউজ কৰিছে আৰু যথেষ্ট ফাষ্ট গানটো দেই যদিও গানটো যথেষ্ট দীঘল প্ৰায় 4 মিনিটৰ গান কিন্তু গানটো যথেষ্ট ফাষ্ট মানে ভাল লাগিলে এইকাৰণে মানে ৰিদমটো একেটা ৰিদমত গৈ থাকিবলৈ গানটো আৰম্ভণি পৰা শেষ হ'লে আৰু বহুত ভাল লাগিলে পুৰণা 90s গানৰ ফিল এটা আছে পৰদেশীখন এটা গান আছিলে বৰ্তমান মই মানে এখন পৰদেশী নহয় ৰাজা হিন্দুস্তানীখনৰ এখন গান আছিলে এটা গান মই গানটোৰ নিচিনা অকণমান ফিল এটা আহিছে মাজত মানে সেই 90s 80s যিটো জোন আছিলে গানৰ সেইটো জোনত গাই মানে গানটো আছে ভাল লাগিলে গানটো মই যথেষ্ট ভাল পালোঁ আপোনালোকে কেনেকুৱা পালে সেইটো জনাব আৰু গানটো চাই ল'ব বাৰে বাৰে মই শুনি থাকিলে আৰু ভাল লগা হ'ব ইয়াৰ আগতে চাচে যিটো গান আছিলে সবাই ভাটৰ বহুত ভাল হৈছিলে এইটো গান আৰু এইটো গানো যথেষ্ট মই ভাল পাইছোঁ মই পাৰ্চনেলি যথেষ্ট ভাল লাগিছে যদি আপোনালোকে গানটো ভাল পাইছে তেতিয়াহ'লে গানটো চাব আৰু লগতে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো আপোনালোকে জনাব কমেণ্ট বক্সত আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে থেংক ইউ